নমস্কাৰ, মই ধৰিত্ৰী ডেকা চৌধুৰীয়ে পুনৰবাৰ মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। ভালে এয়া মোৰ হৈছে শাশুমা। আমি আজি গৈছোঁ দুলিয়াজান, মোৰ মাৰ বাইদেউ মোৰ ছোৱালীৰ লগত আৰু মোৰ হাজবেণ্ড গৈছে। চ' সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আপোনালোকে। ভালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু শেষত বেল আইকনটো প্ৰেছ কৰিব। এতিয়া আমি টিলিঙা মন্দিৰ গেট পাৰ হৈছোঁ। পাই গ'লোঁ আমি ইয়াৰ মোৰ মাৰ বাইদেউ ঘৰত। এয়া হৈছে তাৰ ডাঙৰ বাইদেউ, এয়া হৈছে যাৰ জোৱালী হয় ইহঁত দুজনী, মাজৰজনী হৈছে আমাৰ মা। কথা পাতি আছে মলো ভিডিঅ' কৰিলোঁ। এতিয়া আমি সোমাইছোঁ টিলিঙা মন্দিৰ, অলপ নমস্কাৰ জনাবলৈ সোমালোঁ। চাই থাকিব ভগৱান, মানুহ বেছি নাই, ৰাতি হ'ল যে সেইকাৰণে সেৱা এটা জনাবলৈ সোমালোঁ। আজিলৈ ইমানতে সামৰিলোঁ। বাই বাই।